উৎকষ্টলৈ ধৰা পৰিল পৌৰ প্ৰশাসনিক কাৰ্যালয় এজন কনিষ্ঠ অভিযন্তা মুখ্যমন্ত্ৰীৰ তদাৰকী শাখাই ঘোষ লৈ থাকোঁতে হাতে লুটে ধৰে দেৱাশিষ দাস নামৰ কনিষ্ঠ অভিযন্তাজনক ৪০,০০০ টকা ঘোষ লৈ থাকোঁতেই ধৰিলে মুখ্যমন্ত্ৰীৰ তদাৰকী শাখাই তেজপুৰৰ কীৰ্তিকমল তামুলী নামৰ এগৰাকী ঠিকাদাৰৰ পৰা ৪০,০০০ টকা উৎকষ্ট লৈছিল দেৱাশিষ দাসে দেৱাশিষ দাসক জেৰা অব্যাহত ৰাখিছে তদাৰকী শাখাই গ্ৰেপ্তাৰৰ পিছতে তদাৰকী শাখাই কনিষ্ঠ অভিযন্তা দেৱাশিষ দাসৰ গুৱাহাটীৰ বৰঠাকুৰ মিলস্থিত বাসগৃহতো অভিযান চলায় আৰু এয়া আপোনালোকক দেখুৱাইছোঁ উৎকষ্ট ধৰা পৰে পৌৰ প্ৰশাসনিক কাৰ্যালয়ৰ এজন কনিষ্ঠ অভিযন্তা মুখ্যমন্ত্ৰীৰ তদাৰকী শাখাই ৪০,০০০ টকা ঘোষ লৈ থাকোঁতে হাতে লুটে ধৰা পেলাই দেৱাশিষ দাস নামৰ কনিষ্ঠ অভিযন্তাজনক ইতিমধ্যে বৰঠাকুৰ মিলস্থিত তেওঁৰ বাসগৃহতো আৰক্ষীয়ে অভিযান চলাইছে তালাচী অভিযান চলাইছে মই একো আহি পেলাই বিচাৰি ফাইলটো বিচাৰি মেলি চালোঁ মোৰ ফাইলটো একোৱেই কৰা নাই চবৰে কামবিলাক আগবঢ়াইছে মোৰ কামটো কৰা নাই তাই মই ক'লোঁ কি দাদা এনেকৈ কৰি আছে যে মোৰ ফাইলটোতো দুবছৰ হৈ গ'ল এতিয়া মোৰ বেংকৰ লোন আছে বেংকৰ লোনৰ কাৰণে নটিছ আহিছে ঘৰ আৰু ব্লকৰ ইণ্ডাষ্ট্ৰীত পইচা দিব আছে এনেকৈ বিভিন্ন মোৰ ধাৰ আছে বহুত ধাৰ আছে মই বহুত টেনশ্যনত আছোঁ মোৰ কামটো অকণ কৰি দিওঁ মানে নাই কামৰ এটা ছিষ্টেম আছে মানে কি ছিষ্টেম কৈছে ৫০,০০০ লাগিব মই আগতেতো আপোনাক এটা কিবা কিবি পইচা দিছোঁ দিছে আৰু এটা কামৰ কাৰণে কিমান দি থাকিম আৰু বোলে নহয় পইচা দিলেহে কাম হ'ব নহ'লে নহয় তে ৫০,০০০ ক'লে তে মই ক'লোঁ নাই ৩০,০০০মান লওক নাই নহ'ব নহ'লে আপোনাৰ পাৰিলে কৰি দিম তে মই কালি আকৌ আহিলোঁ আহি পেলাই তেখেতক কথা বতৰা পাতিলোঁ নাই তেখেতে নিবেচনে নকৰে ৪০,০০০ টকা লাগিব তাৰপিছত আৰু মই উপায় আহিব নহয় মোৰ এটা মানে ফাইনেঞ্চিয়েলি কণ্ডিশ্যন বহুত বেয়া তো মই কৰাপশ্যন এণ্টি কৰাপশ্যন ব্ৰাঞ্চত গৈ তেখেতৰ লগত জনালোঁ তাই আহি পেলাই আজি পইচাটো দি পেলাই হাতৰ ভিতৰত ভৰাই দিছোঁ তেখেতৰ নাম হেৰি দেৱাশিষ দাস তেখেতে কনিষ্ঠ অভিযন্তা ইয়াৰে আমাৰ মাননীয় মুখ্যমন্ত্ৰীজনৰ এটাই অনুৰোধ জনাওঁ তেখেতে যি অসমৰ উন্নয়নৰ কাৰণে যি বলিষ্ঠ পদক্ষেপ লৈছে সেইখিনিত এই দুৰ্নীতিগ্ৰস্ত অভিযন্তাখিনিৰ কাৰণে হয়তো কোনোবা এখনত পোনা লাগি আছে তো সেইখিনি যাতে অকণ ষ্টিক কৰি তেখেতে যাতে ব্যৱস্থা লয় তেখেতৰ মানে চব বাজেট চাজেট চব আছে চৰকাৰে একো প্ৰব্লেম নাই এইবিলাক মানুহৰ কাৰণে আমি বস্তুৰ সময়ত পইচাটো নাপাওঁ সেইকাৰণে যিহেতু আমি কামবিলাক সময়ত উঠাব নোৱাৰোঁ